সকলোকে সুপ্রভাত জনাই স্টুডিওত মই কবৰি আৰু মই নিতুমণি আৰু আমি দিব ওলাইছো আজিৰ দিনটোৰ বাতৰি শিৰোনাম আৰু আজি ডিসেম্বৰ আজি 11 তাৰিখ আঘোণ মাহৰ আজি 25 তাৰিখ আৰু আজি শুকুৰবাৰ আৰু আজিৰ দিনটোৰ বাতৰি কাউটত কি কি গুৰুত্বপূৰ্ণ বাতৰি হুমে স্থান পাইছে আমি আপোনালোকক জনাম প্ৰথমে নিতুমণি মই হাতত তুলি লৈছো অসমীয়া প্ৰতিদিন বাতৰি কাউটখন আৰু অসমীয়া প্ৰতিদিন বাতৰি কাউটখনৰ শিৰোনাম দখল কৰিছে যে 185 সংখ্যক উপজা দিনত ভাষা ৰজা হেমচন্দ্ৰ বৰুৱাক ৰাজ্যজুৰি স্মৰণ আৰু ইলুৰা বিজ্ঞান মঞ্চৰ অনুষ্ঠানৰ উপৰিও গোলাঘাট ডেৰগাঁও নলবাৰী তিনিচুকীয়া নগাঁও যোৰহাট শিৱসাগৰ ডুমডুমা তেজপুৰ মঙলদৈ বিশ্বনাথ চাৰিআলি গোৱালপাৰা বকুকে ধৰি বহু স্থানত অনুষ্ঠান আৰু মহানগৰী উজা হেমচন্দ্ৰ বৰুৱা বিদ্যা মন্দিৰৰ শিক্ষাৰ্থী শিক্ষাগুৰু শ্ৰদ্ধাঞ্জলি আৰু কুসংস্কাৰ অন্ধবিশ্বাস বিৰোধী দিৱস গুৱাহাটী বিশ্ববিদ্যালয় চৌহদৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন তেখেতৰ প্ৰতি আৰু হেমচন্দ্ৰ বৰুৱা ভাষাৰ উজাই নহয় জাতিৰ উজা বুলি প্ৰকাশ পাইছে আৰু অসমীয়া প্ৰতিদিনৰ কাৰ্যালয়টো সশ্ৰদ্ধ স্মৰণ কৰা হৈছে তেখেতৰ প্ৰতি আৰু ভাষাৰ উজাৰ জীৱন আধাৰিত উপন্যাস দেউলৰ স্ৰষ্টা জয়ন্ত মাধৱ বৰাৰে আড্ডা আৰু বিটিচিৰ নিৰ্বাচনৰ এক বাতৰি আছে বিটিআৰত ভোট শেষ আৰু মিত্ৰদল বিজেপিৰে হাগ্ৰামাৰ দলৰ সংঘাতক লৈ এতিয়া নতুন অংক অপমানিত বিপিএফৰ হুংকাৰ যে 12 ডিচেম্বৰত সলনি হ'ব 2021ৰ সমীকৰণ মন্তব্য আছে হাগ্ৰামাৰ মহিলাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য হিমন্তই বড়োজাতিক মোক ধ্বংস কৰিব বিচাৰিছিল ব্যৰ্থ হৈছে 2021ত কি কৰিম 12 ডিচেম্বৰত কম বুলি হাগ্ৰামাৰ মহিলাৰ মন্তব্য আছে প্ৰমীলা ৰাণী বৰ্মৰ এক মন্তব্য আছে যে বিজেপিয়ে আমাক কুকুৰৰ দৰে লঠিয়াইছে 2021ত দৰ্প চূৰ্ণ হ'ব বুলি প্ৰকাশ পাইছে হিমন্ত বিশ্ব শৰ্মাৰ এক ঘোষণা আছে যে 2021ত নহ'ব বিপিএফৰে মিত্ৰতা আনফালে আন এক চন্দন বৰ্মৰ এক মন্তব্য আছে যে বিটিআৰৰ ফলাফল ওলোৱাৰ দিনাই চূড়ান্ত হ'ব বিধানসভা নিৰ্বাচনৰো ৰণনীতি বুলি প্ৰকাশ পাইছে আৰু দ্বিতীয় পৰ্যায় বিটিএডিত 80% ভোটদান হৈ গ'ল সেই বাতৰি আছে আৰু দেশৰ লগতে অসমতো আজি বন্ধ থাকিব চিকিৎসা সেৱা কেন্দ্ৰৰ নীতিৰ বিৰোধিতা খোলা থাকিব কেৱল জৰুৰীকালীন সেৱা আৰু কভিড সংক্ৰান্তীয় চিকিৎসাহে থাকিব আৰু ইউ পি পি এল বি পি এফৰ সংঘৰ্ষৰে এতিয়া উত্তপ্ত হৈছে আৰু হিংসাত্মক অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছে বি টি চি নিৰ্বাচনৰ সময়ছোৱাত আৰু বি টি এডিৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ব্যাপক হিংসাই দেখা দিছে ইউ পি পি এল বি পি এফৰ সংঘৰ্ষৰে উত্তপ্ত হৈছে চিৰাং আৰু গুলীচালনা সংঘটিত হৈছে কেইবাজনো আহত হৈছে চিৰাঙৰ বামুণগাঁৱত পলিং বিষয়াক ৰাইজৰ আক্ৰমণ আৰু গোসাঁইগাঁৱত চৰকাৰী দলক আক্ৰমণ গাড়ী চুৰমাৰ আৰক্ষীৰ গুলী আৰু কোকৰাঝাৰৰ বাও খুংগুৰিটো প্ৰচণ্ড সংঘৰ্ষ আৰু ঘটনা সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলগীয়া হৈছিলে চিৰাঙত আৰু সেই বাতৰিয়ে স্থান পাইছে আৰু শ্বহীদ উদ্যানৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰিলে মুখ্যমন্ত্ৰীয়ে অসম আন্দোলনৰ শ্বহীদক প্ৰণিপাঠ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কাৰ বাতৰি এটা আছে কা বাতিলৰ দাবীত 12 ডিচেম্বৰৰ পৰা পুনৰ গণহুংকাৰ মঙলদৈ আছুৰ কেন্দ্ৰীয় শ্বহীদ দিৱস উদযাপন কৰা হয় আৰু তাতে এই গণহুংকাৰ যে 12 ডিচেম্বৰৰ পৰা পুনৰ এতিয়া সৰব হ'ব কা আন্দোলন আৰু আন এক গুৰুত্বপূৰ্ণ বাতৰিয়ে স্থান পাইছে উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে আই এছ জ্যোৎস্নাৰাণী বৰ্মন বিজেপি আৰ এছ এছৰ কৰ্মকৰ্তাৰ ঘনিষ্ঠ বুলি বজাৰত পৰিণত কৰিছিল বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয় আৰু নলবাৰীত মুখ্যমন্ত্ৰীৰ তদাৰকী কোষৰ অভিযান আলোকচিত্ৰখন আছে তেওঁক উৎকোচ লৈ থকা অৱস্থাত হাতে লুটে ধৰা এই আলোকচিত্ৰখন আছে আনফালে আন এক শোকাবহ বাতৰি আছে প্ৰাক্তন আই এছ বিষয়া জ্যোতিপ্ৰসাদ শইকীয়াৰ বিয়োগ আৰু এই বাতৰিটোৱে স্থান পাইছে আৰু এয়া আছিল অসমীয়া প্ৰতিদিন বাতৰি কাকতৰ শিৰোনাম মই এবাৰ নিতুমণিলৈ আগবঢ়াই দিছোঁ হয় মই প্ৰথমে হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা বাতৰি কাকতখন যিহেতু কালি বি টি চিৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আছিল আৰু তাৰ বাতৰিটো প্ৰথম পৃষ্ঠাত তেওঁলোকে উল্লেখ কৰিছে যে বিক্ষিপ্ত হিংসাৰ মাজেৰে বি টি চিৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ শ্ৰীৰামপুৰৰ ৰিগিং গোসাঁইগাঁৱত বেলট বাকচক লৈ উত্তেজনা শূন্যলৈ এখজাই গুলী চলাই উদ্ধাৰ আৰক্ষীৰ আৰু চিৰাঙৰ খুংগ্ৰিঙত বি পি এফ ইউ পি পি এলৰ সংঘাত উভয় পক্ষৰ শিলাবৰ্ষণত ক্ষতিগ্ৰস্ত হৈছে 4-5খন বাহন আৰু কোকৰাঝাৰ চিৰাঙত 75% ভোটদান কাৰ্যসূচী সমাপন হৈছে আৰু দত্তপুৰত পুলিং বিষয়াক ভোটকেন্দ্ৰৰ পৰা উলিয়াই আনি প্ৰহাৰ বাওখুংগ্ৰিত হিংসা আহত হৈছে 3জন আনহাতে তেওঁলোকে আন এটা বাতৰি মুখ্য পৃষ্ঠাত প্ৰথমতে প্ৰকাশ কৰিছে যে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি নাড্ডাৰ কনভয়ত ভয়ংকৰ আক্ৰমণ গাড়ীত শিলাবৰ্ষণ তৃণমূলৰ আৰু সাধাৰণ সম্পাদক কৈলাশ বিজয়বৰ্গীৰ গাড়ীও ক্ষতিগ্ৰস্ত হৈছে আৰু মা দুৰ্গাৰ আশীৰ্বাদতহে কোনোমতে ৰক্ষা পৰিলোঁ আৰু তেওঁলোকে আন এটা বাতৰিও প্ৰকাশ কৰিছে যে এবাৰ 2021ৰ বিধানসভা নিৰ্বাচনৰ ৰাজনীতি মিত্ৰজোঁটত আৰম্ভ মিত্ৰতাৰ নতুন অংক 2021ত বি পি এফৰ সৈতে বিজেপিৰ মিত্ৰতাৰ কোনো সম্ভাৱনা নাই জনপ্ৰিয়তা অনুসৰি আসন পাব অগপয় আৰু এই মন্তব্য কৰিছে ডক্টৰ
হিমন্ত বিশ্ব শর্মায়, আর হিমন্ত বিশ্ব শর্মা যত থাকে মই তাত নাই, এই কথা কৈছে হাগ্রামা মহিলারী। আর অগপ কারো তলত নহয় লগতে, এই মন্তব্য করেছে অতুল বরাই, আর বিটিসির ফলাফল স্পষ্ট করব সমীকরণ, আর এই মন্তব্য করেছে চন্দন বর্মায়। আন এটা বাতৰি প্ৰকাশ কৰিছে, তেওঁলোকে প্ৰকাশ কৰিছে যে বিটিসিত ভোটৰ জবনিকা আৰু সমগ্র দেশতে এলোপেথিক চিকিৎসাৰ আজি কৰ্মবিৰতি ঘোষণা কৰা হৈছে, যিহেতু আয়ুৰ্বেদিক চিকিৎসকৰ অস্ত্ৰোপচাৰৰ অনুমতি দিয়া হৈছিল আৰু তাৰ বাবে সমগ্র দেশতে এলোপেথিক চিকিৎসকৰ আজি কৰ্মবিৰতি ঘোষণা কৰা হৈছে। আনহাতে আন এটা বাতৰি প্ৰকাশ কৰিছে, আত্মনিৰ্ভৰ ভাৰতৰ সাক্ষী হ'ব নতুন সংসদ ভৱন, আৰু এই মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, 20,000 কোটি টকীয়া প্ৰকল্পৰ নতুন সংসদ ভৱনৰ আধাৰশিলা স্থাপন প্ৰধানমন্ত্ৰী। আৰু শ্বহীদসকলক লৈ প্ৰকৃত জাতীয় নায়ক, এই মুখ্যমন্ত্রী মন্তব্য করেছে, গবেষণার বাবে অসম আন্দোলনের বহু সমলরে সমৃদ্ধ। আন এটা বাতৰি প্রকাশ করেছে, দিল্লী জয়পুর আগ্রা এক্সপ্রেসওয়ে দখলের লক্ষ্য, দিল্লির সিংহু টিকরি সীমান্তত লক্ষাধিক প্রতিবাদী কৃষকর অবস্থান। আর নতুন পেনশনের আসনির কথাও প্রথম পৃষ্ঠাত প্রকাশ করেছে, তীব্র সংকটত রাজ্যের 1,500 সহস্রাধিক শিক্ষক, অবসরের পাছতে মাহিলি প্রায় 500-1,200 টাকা। আন এটা বাতৰিও প্ৰকাশ কৰিছে, ঘোষ লৈ গ্ৰেপ্তাৰ নলবাৰী শিক্ষা বিষয়া, নিজ কাৰ্যালয়ত দুৰ্নীতি নিবাৰকৰ জালত পৰিল আইএছ জ্যোস্তাৰাণী বৰ্মন। আৰু লিগেল ৰাইটছ অবজাৰভেটৰীৰ পুনৰ বিস্ফোৰণ, হুজাই আনফৰলৈ সন্ত্ৰাসবাদীৰে সম্পৰ্ক থকা বিদেশী সংস্থাৰ 8 কোটি, এয়া মাত্ৰ ট্ৰেইলাৰহে, বহু তথ্য পোহৰলৈ আহিব। এইদৰে বিভিন্ন ধৰণৰ বাতৰি প্ৰকাশ কৰিছে প্ৰথম পৃষ্ঠাত। আৰু মই দ্বিতীয়খন বাতৰি পঢ়িবলৈ কবৰলৈ আগবাঢ়িছোঁ। হয়, এবাৰ মই হাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত বাতৰি কাকতখন, আৰু দৈনিক অগ্ৰদূত বাতৰি কাকতখনতো শিৰোনাম দখল কৰিছে বিটিআৰ নিৰ্বাচনৰ বাতৰিয়ে। আৰু হিমন্ত, হাগ্ৰামা, প্ৰমোদ, জয় আমাৰেই, তেওঁলোকে ভোটদান কৰিছে। হাগ্ৰামা মহিলাৰী প্ৰমোদ বড়ো আছে, আৰু বিপিএফৰ মিত্ৰতাৰ সম্ভাৱনা একেবাৰে ক্ষীণ, এই মন্তব্য আগবঢ়াইছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু বড়ো জনগোষ্ঠীক ধ্বংস কৰিব বিচাৰিছিল বুলি মন্তব্য আগবঢ়াইছে হাগ্ৰামা মহিলাৰীয়ে। আৰু অশান্তি সৃষ্টিৰ বাবে বহু যুৱক আনিছে বিপিএফে বুলি কিন্তু এক মন্তব্য আগবঢ়াইছে প্ৰমোদ বড়োৱে। আৰু গোঁসাইগাঁও চিৰাঙত চৰম উত্তেজনাই দেখা দিছে, আৰক্ষীৰ শূন্যলৈ গুলীচালনা চলাব লগা হৈছে সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ। আৰু বিক্ষিপ্ত ঘটনাৰ মাজেৰে সম্পন্ন হৈছে বিটিচিৰ দ্বিতীয় পৰ্যায়ৰ ভোটদান। আনফালে শ্বহীদসকলে হ'ল প্ৰকৃত জাতীয় নায়ক, মহানগৰীত শ্বহীদ স্মাৰক, শ্বহীদ উদ্যানৰ নিৰ্মাণ কাৰ্য উদ্বোধন কৰি ক'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু অসম আন্দোলনৰ তথ্য কোষৰ প্ৰথম খণ্ড উন্মোচন কৰা হৈছে। আন এক গুৰুত্বপূৰ্ণ বাতৰি আছে যে বুটৰাম মাধৱ ভট্টাধিকাৰ মহাবিদ্যালয় অধ্যাপকৰ আত্মহত্যা, আৰু ভেণ্টিলেটৰত ওলমি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে। গুৱাহাটী গেম ভিলেজত আত্মহত্যাৰ ঘটনা সংঘটিত হৈছিলে, আৰু এই বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ ঈশান নিউজত। লগতে আন এক বাতৰি গুৰুত্বপূৰ্ণ বাতৰিৰ স্থান পাইছে, যিহেতু উৎকোচ লৈ হাতেলুটে ধৰা পৰিছিল নলবাৰী শিক্ষা বিষয়া জ্যোস্তাৰাণী, আৰু সেই বাতৰিটোৱে স্থান পাইছে দৈনিক অগ্ৰদূত বাতৰি কাকতখন। আৰু ঠিকাদাৰৰ পৰা ধন আদায় লওঁতেই জালত পৰিল জ্যোস্তাৰাণী, আলোকচিত্ৰ আছে তেখেতক হাতে লুটে ধরার। আনফালে অবসরপ্রাপ্ত বিষয়া জ্যেষ্ঠ সাংবাদিক জ্যোতিপ্রসাদ শইকীয়ার মৃত্যু এই শুকাব বাতৰিটো স্থান পাইছে, মুখ্যমন্ত্রীয়ে শোক প্রকাশ করেছে। আর বিগত 20 বছর ধরে আজমলর সংস্থালয় বিদেশের পর আহিছে ধন, আর আজমল ফাউন্ডেশনের বিরুদ্ধে এটা সরব ডক্টর হিমন্ত বিশ্ব শর্মা। আন এক গুরুত্বপূর্ণ বাতৰিয়ে স্থান পাইছে, কলকাতা জেপি নড্ডার কনভয়ত তৃণমূল কর্মীর আক্রমণত উত্তেজনা, আর শিলবর্ষণত ক্ষতিগ্রস্ত হয়েছে বিজেপির একাধিক বাহন, রাজ্যপালের পর প্রতিবেদন বিচারি ঘটনার তদন্তর নির্দেশ গৃহমন্ত্রী অমিত শাহর। আর দিল্লির নতুন সংসদ ভবনের শিলান্যাস আর ভূমিপূজন প্রধানমন্ত্রী নরেন্দ্র মোদীর, ন্যায়ালয়ত বিচারাধীন গোচরের বাবে আরম্ভ হওয়া নাই, বর্তমানলৈকেও আরম্ভ হওয়া নাই নির্মাণ কার্য। আর কাইলৈ কা আন্দোলনের পাঁচ শহীদলৈ আসুর শ্রদ্ধাঞ্জলি। আর ব্যক্তিগত স্বার্থত অগপক ব্যবহার কৰিবলৈ দিয়া নহব বুলি অতুল বৰাৰ এক মন্তব্য স্থান পাইছে। আর পাঠশালাত অগপৰ কেন্দ্রীয় শহীদ দিবসত অনুপস্থিত বিধায়ক ডেকা বুলি আছে। আর ফাইজাৰৰ কৰোনা প্রতিষেধকৰ পৰা মানৱ শৰীৰত পাৰ্শ্বক্ৰিয়া, এলাৰ্জিৰ প্ৰৱণতা থকা লোকৰ বাবে সতর্কতা, এক গুৰুত্বপূৰ্ণ বাতৰিয়ে ইয়াতে স্থান পাইছে। মই এবাৰ তুলি লৈছোঁ দৈনিক অসম বাতৰি কাকতখন, তেওঁলোকে প্ৰথম পৃষ্ঠাত আজি মুখ্য বাতৰি হিচাপে উল্লেখ কৰিছে, বিতৰ্কিত আইনৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত ওলমি ৰৈছে শতাধিক আবেদন, আকৌ কা বিৰোধী যুঁজ, এতিয়াও চূড়ান্ত হোৱা নাই বিধি। আনহাতে আন এটাও বাতৰি প্ৰকাশ কৰিছে, অসমীয়া জাতি এতিয়া সুৰক্ষিত, মুখ্যমন্ত্ৰী চৰকাৰীভাৱে শ্বহীদ দিৱস উদযাপন, শ্বহীদ স্মাৰক আৰু শ্বহীদৰ উদ্যানৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ, অসম আন্দোলনৰ তথ্যকোষৰ প্ৰথম খণ্ডৰ উন্মোচন। আৰু কাইলৈৰ পৰা পুনৰ কাৰ বিৰুদ্ধে গণহুংকাৰ, মংগলদৈত আছুৰ কেন্দ্ৰীয় শ্বহীদ দিৱস উদযাপন।
আৰু তেওঁলোকে বিটিচি নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাতৰি প্ৰকাশ কৰিছে দ্বিতীয় পৰ্যায়ত 78.8% ভোট বিটিচিৰ নিৰ্বাচন সমাপ্ত আৰু তেওঁলোকে আন এটা বাতৰি প্ৰকাশ কৰিছে যে চিৰাঙত একাধিক বিক্ষিপ্ত ঘটনা আৰু শূন্যলৈ গুলীচালনা কৰা হৈছে আৰু 27খন আখনেৰে চৰকাৰ গঠনৰ দাবী প্ৰমোদ বড়ো বিটিআৰলৈ পৰিৱৰ্তন আহিব হিমন্ত বিশ্বৰ নিৰ্দেশতে প্ৰমোদ বড়োক আক্ৰমণ এই মন্তব্য কৰিছে হাগ্ৰামাই আৰু তিনিচুকীয়াৰ হোটেলত হত্যাকাণ্ড সংঘটিত হৈছে সেই বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে আনহাতে তেওঁলোকে উল্লেখ কৰিছে যে নিয়াৰ যুক্তি অসম্পূৰ্ণ অখিলৰ জামিনৰ শুনানি পিছুৱালে 17 ডিচেম্বৰলৈ আৰু ৰেলপথ অৱৰোধৰ হুংকাৰ বিদ্ৰোহী কৃষকৰ আলোচনাৰ বাবে সাজু চৰকাৰ আৰু গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনী প্ৰস্তুতি চৰকাৰৰ শপতনামা দাখিলৰ আদেশ ন্যায়ালয় এইটো তেওঁলোকে বক্স নিউজ হিচাপে প্ৰকাশ কৰিছে আনহাতে তেওঁলোকে বক্স নিউজ হিচাপে আন এটা বাতৰিও প্ৰকাশ কৰিছে ঘোষ লওঁতে ধৰা পৰিল নলবাৰীৰ বিদ্যালয়ৰ পৰিদৰ্শক অৱশেষত জালত পৰিল জ্যোস্তাৰাণী আৰু আন এটা বাতৰি প্ৰকাশ কৰিছে যে আলাপ আলোচনাই গণতন্ত্ৰৰ আত্মা কৃষক আন্দোলনৰ মাজতে নতুন সাংসদ ভৱনৰ আধাৰশিলা স্থাপন প্ৰধানমন্ত্ৰীৰ আৰু স্বাস্থ্যমন্ত্ৰীৰ মন্তব্য জনপ্ৰিয়তা চাইহে অগপয় আখন পাব আনহাতে তেওঁলোকে আন এটা ইতিবাচক বাতৰি প্ৰকাশ কৰিছে যে গুৰু আখনত খোদিত বৃন্দাবনী বস্তত হেঙুল হাইতালৰ পুল এইদৰে আজি দৈনিক অসম বাতৰি কাকতখনে বিভিন্ন ধৰণৰ বাতৰি মুখ্য পৃষ্ঠাত তেওঁলোকে উল্লেখ কৰিছে আৰু এবাৰ মই হাতত তুলি লৈছোঁ আমাৰ অসম বাতৰি কাকতখন আৰু আমাৰ অসম বাতৰি কাকতখনত এখন আলোকচিত্ৰ আছে হাগ্ৰামা মহিলাৰীয়ে ভোটদান কৰি থকা আৰু জিকিমেই আলোচিতখনত তেওঁলোকৰ লিখিছে যে জিকিমেই ভোটদানৰ পাছত হাগ্ৰামা মহিলাৰী আৰু ভোট শেষ এতিয়া জল্পনা আৰম্ভ বিটিচি নিৰ্বাচন 2021ৰ ছেমি ফাইনেলত পৰিণত কোনে কিমান আসন দাবী কৰে এটা বক্স হিচাপত তেওঁলোকে প্ৰকাশ কৰিছে বি পি এফে 30খন ইউ পি পি এল এ 28খন জি এছ পি 28খন বিজেপি 18খন কংগ্ৰেছ ইউ ডি এফ 12খন আৰু জে পি নড্ডাৰ কলকাতাত যিহেতু তেখেতৰ বাহনত আক্ৰমণ কৰা হৈছিলে সেই বাতৰিটোৱে স্থান পাইছে নড্ডাৰ বিধ্বস্ত প্ৰায় কনভয় আলোকচিত্ৰখন আছে আৰু 14 ডিচেম্বৰত বিজেপি কাৰ্যালয় ঘেৰাও কৰিব কৃষকে পুনৰ চাৰ্জিকেল ষ্ট্ৰাইক বুলি প্ৰকাশ পাইছে আন এক বাতৰি আছে বনিয়ালৈ জি এম ডি এৰ বিশেষ অফাৰ কঠাত 16,000 টকা আৰু পানীৰ দৰত গুৱাহাটীৰ মাজমজিয়াত মাটি বুলি প্ৰকাশ পাইছে আৰু জৰুৰী আৰু কভিড চিকিৎসাৰ বাহিৰে সকলো সেৱা আজি বন্ধ থাকিব আৰু আজি যিহেতু চিকিৎসকসকলে কৰ্মবিৰতি লৈছে আৰু কেৱল জৰুৰী আৰু কভিড চিকিৎসাই তেওঁলোকে কৰিব বাকী সকলো সেৱা তেওঁলোকে বন্ধ ৰাখিব সেই গুৰুত্বপূৰ্ণ বাতৰিটোৱে স্থান পাইছে আৰু আজি কাৰ বৰ্ষপুতি জনতা পুনৰ ৰাজপথলৈ বুলি প্ৰকাশ পাইছে আনফালে চিৰাঙত যিহেতু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আহিছিলে বিটিচিৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ত আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলীচালনা কৰিবলগীয়া হৈছিলে আৰক্ষীয়ে সেই বাতৰিয়ে স্থান পাইছে ইয়াতে উল্লেখ কৰিছে যে শেষ মুহূৰ্তলৈকে হাগ্ৰামা প্ৰমোদৰ সমৰ্থকৰ খণ্ডযুদ্ধ বুলি প্ৰকাশ পাইছে আন এক বাতৰি আছে সাংবাদিক আক্ৰমণকাৰী ড্ৰাগ মাফিয়াৰ মুক্ত বিচৰণ আলোকচিত্ৰ এখন আছে পলাতক হিমাংশু বৰ্মন বুলি আলোকচিত্ৰ আছে আৰু বৰ্তমান মুক্ত বিচৰণ বুলি দিছে হিমাংশু বৰ্মনৰ মুক্ত বিচৰণ বুলি দিছে আৰু সকলো বাতৰি কাকতে যিহেতু শিৰোনাম দখল কৰিছে আৰু আমাৰ অসমতো ব্যতিক্ৰম নহয় জ্যোৎস্নাৰাণীক বৰ্মনক উৎকোচ দিয়াৰ সময়ত হাতেলুটে ধৰা পৰা বাতৰিটোৱে শিৰোনাম দখল কৰিছে আৰু প্ৰাক্তন গৃহ সচিব সুলেখক জ্যোতিপ্ৰসাদ শইকীয়াৰ মৃত্যুৱে শুকাব বাতৰিটো স্থান পাইছে আন এক চাঞ্চল্যৰ ঘটনা সংঘটিত হৈছে তিনিচুকীয়াৰ এক ঘটনা হোটেলত বিয়াৰ পাৰ্টিত মাৰপিট আৰু এজন নিহত হৈছে সেই ঘটনাত নিহত হৈছে এজন আৰু ঠলা শদিয়া সেইটো পাৰ হৈ গ'ল তৰুণ গগৈৰ অস্থিভস্ম ঢলাশদিয়া দলং পাৰ হ'বলৈ দিয়া নাছিল গগৈক এখন আলোকচিত্ৰ আছে এখন পূৰ্বৰ আলোকচিত্ৰ আছে আৰু তেখেতক বাধা দিয়া হৈছিলে ঢলাশদিয়া দলং পাৰ হ'বলৈ বাধা দিয়া হৈছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক আৰু ডিব্ৰুগড়ৰ ডাক্তৰ অজন্তাৰ সন্ধান নাই চালকক বৰ্তমান জেৰা চলোৱা হৈছে আৰু উত্তপ্ত পৰিস্থিতি চিৰাঙৰ দত্তপুৰৰ এল পি স্কুলত যি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে সেই বাতৰি কাকতখনে স্থান পাইছে আৰু হস্ততাঁত বস্ত্ৰ শিল্পত নিযুক্তি কেলেংকাৰী বস্ত্ৰমেলা পতা প্ৰতিষ্ঠানক প্ৰশ্ন কাকতৰ দায়িত্ব এই বাতৰিয়ে স্থান পাইছে হয় নিতু তোমালৈ আগবঢ়াই দিছোঁ এবাৰ মই অসমীয়া খবৰ বাতৰি কাকতখন হাতত তুলি লৈছোঁ তেওঁলোকে বিটিচি নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বিষয়ে উল্লেখ কৰিছে চিৰাঙৰ দত্তপুৰ খুংগ্ৰী বাছুগাঁৱত প্ৰচণ্ড মাৰপিট আক্ৰমণৰ লক্ষ্য পলিং বিষয়াও 40 মিনিটৰ বাবে স্থগিত কৰা হয় ভোটগ্ৰহণ শূন্যলৈ গুলী চলাই পৰিস্থিতি নিয়ন্ত্ৰণ কৰা হয় সেই বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে ভোট কোকৰাঝাৰ চিৰাঙত ব্যাপক হিংসা গোসাঁইগাঁৱত নিশা উত্তেজিত জনতাৰ দলবদ্ধ আক্ৰমণ চূৰ্ণ বিচূৰ্ণ গাড়ী আৰক্ষীৰ নিৰ্বিচাৰ গুলীচালনা আৰু পৰিস্থিতিৰ নিয়ন্ত্ৰণ যদিও চেপা উত্তেজনা বিৰাজমান
আনহাতে আন এটা বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে যে উৎকণ্ঠিত বিটিচি বাসী ৰাজ্যবাসীৰো ব্যাপক চৰ্চা। 31খন আসনেৰে চৰকাৰ গঠন কৰাৰ দাবী হাগ্ৰামাৰ, 27খন আসন লৈ ইউ পি পি এল বিটিচি গঠন কৰিব বুলি ঘোষণা প্ৰমোদ বড়োৰ। আৰু হাগ্ৰামানে প্ৰমোদ বিটিচিৰ ৰণত কোনে মাৰিব শেষ আহি সেই কথা তেওঁলোকে প্ৰকাশ কৰিছে। আনহাতে তেওঁলোকে আন এটা বাতৰি প্ৰকাশ কৰিছে যে প্ৰতিখন বাতৰি কাকততে প্ৰকাশ কৰিছে নলবাৰীৰ উপৰি বৰপেটাতো শিক্ষক কৰ্মচাৰীৰ ওপৰত চলাইছিল অঘোষিত সন্ত্ৰাস, আৰম্ভ কৰিছিল দুৰ্নীতিৰ মুকলি পেহা। 15,000 উৎকোচ লৈ কাৰ্যালয়তে হাতে লোটে গ্ৰেপ্তাৰ নলবাৰী স্কুল পৰিদৰ্শক জ্যোস্না ৰাণী বৰ্মন আৰু প্ৰশাসনিক বিষয়া, বিশিষ্ট সাংবাদিক, লেখক জে পি শইকীয়াৰ দেহাৱসান। দোষীৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ। ড্ৰাগছ চোৰাং বেহা, নগাঁও, গোলাঘাটত ডি এছ পিৰে বৈঠক। আন এটা বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে, কলকাতাত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ কনভয়ত ভয়ংকৰ আক্ৰমণ। কথমপিৰ প্ৰাণৰক্ষা জে পি নাড্ডাৰ, কৈলাশ বিজয়বৰ্গীয়াসহ বহু শীৰ্ষ বিজেপি নেতা 12 ঘণ্টাৰ ভিতৰত ৰাজ্য চৰকাৰৰ পৰা প্ৰতিবেদন বিচাৰিলে কেন্দ্ৰৰ, সন্মান দিলেহে সন্মান পাব মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী টিপ্পনী। আৰু আন এটা বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে যে অসম আন্দোলনৰ শ্বহীদৰ পুণ্য স্মৃতিত পশ্চিম বৰগাঁৱত শ্বহীদ স্মাৰক শ্বহীদৰ উদ্যানৰ আধাৰশিলা স্থাপন। উকমুকনিৰ পৰা উদগীৰণলৈ শীৰ্ষক অসম আন্দোলনৰ তথ্যকোষৰ প্ৰথম খণ্ড প্ৰকাশ। আৰু শ্বহীদসকল প্ৰকৃত জাতীয় নায়ক, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সন্দেহযুক্ত লোকে ৰাসায়নিক দ্ৰব্য মিহলাই পাচলি মাছ খুৱাই অসমীয়াক নিশেষৰ ষড়যন্ত্ৰ কৰিছে, এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। আৰু আনফৰ ফাউণ্ডেশ্যনলৈ ইছলামিক সংগঠনৰ পৰা 8 কোটিৰ পুঁজি, এই বাতৰিও তেওঁলোকে প্ৰকাশ কৰিছে। আৰু অগপয় পূৰ্বৰ ভুলৰ পুনৰাবৃত্তি নকৰাৰ প্ৰতিশ্ৰুতি সভাপতি অতুল বৰাৰ, স্থানীয় বিধায়ক প্ৰবীণ্ড ডেকাক সম্পূৰ্ণ উপেক্ষা কৰি পাঠশালাত বিস্তৃত কাৰ্যসূচীৰে শ্বহীদ দিৱস উদযাপন অগপৰ, বিশাল বাইক ৰেলীৰে দলীয় নেতৃত্বক আদৰণি। আৰু অগপৰ মিত্ৰতা ৰখাৰ পোষকতা, জনপ্ৰিয়তা চাই অগপক আসন দিয়া হ'ব, এই মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যজুৰি অসম আন্দোলনৰ শ্বহীদলৈ আচুৰ শ্ৰদ্ধাঞ্জলি, পুনৰ কা বিৰোধী আন্দোলন হোৱাৰ হুংকাৰ ছাত্ৰ সন্থাৰ। আৰু কৰোণাত মৃত্যু, ৰাজ্যত 1,000 স্পৰ্শ কৰিবলৈ মাত্ৰ এজন বাকী। আৰু এইদৰে তেওঁলোকে বিভিন্ন ধৰণৰ বাতৰি প্ৰথম পৃষ্ঠাত উল্লেখ কৰিছে। আৰু এইবাৰ মই হাতত তুলি লৈছোঁ দ্য আছাম ট্ৰিবিউন, আৰু দ্য আছাম ট্ৰিবিউনত শিৰোনাম দখল কৰিছে বিটিচি নিৰ্বাচনৰ এক বাতৰিয়ে ইয়াতো শিৰোনাম দখল কৰিছে। ইয়াতে উল্লেখ কৰিছে যে অভাৰ 78% টাৰ্ণ আউট ইন ফাইনেল ফেজ অফ বিটিচি পলছ, লগতে আছাম এনআৰচি নট ফাইনেল হাইকোৰ্ট টোল্ড, এণ্ড পি এম লেজ ফাউণ্ডেশ্যন অফ নিউ পাৰ্লিয়ামেণ্ট বিল্ডিং, গভৰ্ণমেণ্ট অপেন ফৰ টকছ অন ল' ফাৰ্ম লজ। আৰু এবাৰ মই শেষৰখন বাতৰি কাকত হাতত তুলি লৈছোঁ, আৰু এইখন হৈছে দৈনিক জনমভূমি। আৰু তেওঁলোকে মুখ্য পৃষ্ঠাত আজি প্ৰথম বাতৰি হিচাপে প্ৰকাশ কৰিছে বিশ্বৰ ইছলামিক সংগঠনৰ লক্ষ্য অসম। গৃহ মন্ত্ৰালয়ৰ তথ্য, ইছলামিক মৌলবাদ বিয়পোৱাৰ কৌশল, বিশ্বৰ বিভিন্ন দেশে নিষিদ্ধ কৰা সংগঠনৰ পৰা ধন আহে অসমৰ ন্যাসলৈ। ইউৰোপীয় ইউনিয়নৰ দেশসমূহে ইতিমধ্যে ইছলামিক ৰিলিফ ৱৰ্ল্ড ৱাইডৰ সকলো বেংক একাউণ্ট ছিল কৰি দিছে। আজমল ফাউণ্ডেশ্যনৰ উপৰি আনফৰ ফাউণ্ডেশ্যনেও লাভ কৰিছে 8 কোটি টকা। আৰু এইদৰে তেওঁলোকে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে এই কথা। আৰু আন এটা বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে, যিটো প্ৰতিখন বাতৰি কাকতে প্ৰকাশ কৰিছে, 15,000 টকা উৎকোচ লওঁতে ধৰা পৰিল হাতে লোটে নলবাৰী বিদ্যালয়সমূহৰ পৰিদৰ্শক, দুৰ্নীতি নিবাৰক গ্ৰেপ্তাৰ। আৰু এইবাৰ তেওঁলোকে জে পি নড্ডাৰ বাতৰিটো প্ৰকাশ কৰিছে, আক্ৰমণৰ ঘটনা কেন্দ্ৰই গুৰুত্ব সহকাৰে লৈছে, এই মন্তব্য কৰিছে অমিত শ্বাহে। মমতা চৰকাৰৰ পৰা প্ৰতিবেদন বিচাৰিছে গৃহ মন্ত্ৰালয়ে, বুলেট প্ৰুফ গাড়ী থকাৰ বাবে মই ৰক্ষা পৰিলোঁ, এই মন্তব্য কৰিছে জে পি নড্ডাই। মুকুল ৰায়সহৰ বিজেপি কেইবাজনো কৰ্মী আহত হৈছে। আৰু পশ্চিমবংগত বিজেপি নড্ডাৰ কনভয়ত যিটো কালি আক্ৰমণ চলোৱা হৈছিল আৰু বিজেপি কৰ্মীয়ে পৰস্পৰক আক্ৰমণ কৰিছে, এই দোষাৰোপ কৰিছে টি এম চিক, আৰু এই মন্তব্য কৰিছে মমতা বেনাৰ্জীয়ে। আৰু এইটো তেওঁলোকে প্ৰথম পৃষ্ঠাত উল্লেখ কৰিছে। আনহাতে তিনিচুকীয়া বিয়াৰ পাৰ্টিত অঘটন সংঘটিত হৈছে, কেটাৰিং প্ৰতিষ্ঠানৰ মালিকক চুৰি মাৰি হত্যা হোটেলৰ ছিকিউৰিটি, এই কথাও তেওঁলোকে প্ৰকাশ কৰিছে। আৰু অসম আন্দোলনৰ তথ্যকোষৰ প্ৰথম খণ্ড উন্মোচন, শ্বহীদ স্মাৰক আৰু শ্বহীদ উদ্যানৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰীয়ে, শ্বহীদৰ ত্যাগক সন্মান জনাই অসমৰ ভৱিষ্যত নিৰ্মাণ কৰিব লাগিব, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু অসমৰ উন্নয়নৰ স্বাৰ্থত ৰাইজে অগপক জীয়াই ৰাখিব, এই মন্তব্য কৰিছে অতুল বৰাই। পাঠশালাত 10,000+ লোকৰ উপস্থিতিত অগপৰ কেন্দ্ৰীয় শ্বহীদ দিৱস উদযাপন।
আৰু বিটিসি নিৰ্বাচন হিলডল ভাঙি ভোট দিবলৈ আহিল জনতা দ্বিতীয় পৰ্যায়ত 80% ভোটদান শ্ৰীৰাঙত বিক্ষিপ্ত ঘটনা হুইললৈ আৰক্ষীৰ গুলীচালনা আৰু অৱকৰপ্ৰাপ্ত আই এছ বিষয়া লেখক সাংবাদিক জ্যোতি প্ৰসাদ হৈকাৰ মৃত্যু সেই কথাও তেওঁলোকে উল্লেখ কৰিছে আনহাতে তেওঁলোকে আন এটা বাতৰি প্ৰকাশ কৰিছে যে মঙলদৈত কেন্দ্ৰীয়ভাৱে শ্বহীদ দিৱস উদযাপন কৰি আছুৰ নেতৃত্বৰ স্পষ্ট মত শ্বহীদৰ ত্যাগৰ মূল্য দিব নজনাৰ ৰজাঘৰীয়াৰ শ্বহীদ দিৱস পতাৰ নৈতিক অধিকাৰ নাই কাৰ বিৰুদ্ধে ৰাজপথত প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ আন এটা বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে 21 বিজেপিয়ে সলনি কৰিব মিত্ৰতাৰ পটভূমি হিমন্ত বিশ্ব বিপিএফৰ লগত মিত্ৰতা নাথাকে আৰু জনপ্ৰিয়তাৰ ভিত্তিত অগপয় লাভ কৰিব আখন আৰু এইদৰে তেওঁলোকে বিভিন্ন ধৰণৰ বাতৰি আজি মুখ্য পৃষ্ঠাত প্ৰকাশ কৰিছে আৰু আজি এটা কথা গম পোৱা গ'ল যে কবৰীৰ প্ৰতিখন বাতৰি কাকতে আচলতে তেওঁলোকে মুখ্য পৃষ্ঠাত উল্লেখ কৰিছে কালি যিহেতু বিটিচিৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আছিল আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণত হিংসাত্মক ঘটনা সংঘটিত হৈছিল চিৰাঙৰ গুংখিঙত আৰু ইপিনে কোকৰাঝাৰৰ দত্তপুৰত সংঘটিত হৈছিল হিংসাত্মক ঘটনা আৰু তাত প্ৰিজাইডিং বিষয়াক আক্ৰমণ কৰা হৈছিল আৰু যাৰ বাবে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলীচালনা কৰিব লগা হৈছিল আৰু প্ৰিজাইডিং বিষয়া আহত হৈছিল বি পি এফ আৰু ইউ পি পি এল কৰ্মীৰ মাজত সংঘাত হৈছিল আৰু যাৰ ফলত এক চাঞ্চল্যকৰ পৰিৱেশ সৃষ্টি হৈছিল আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিব লগা হৈছিল আৰু সেই কথা প্ৰতিখন বাতৰি কাকতে তেওঁলোকে প্ৰথম পৃষ্ঠাত উল্লেখ কৰিছে আৰু আনহাতে কালি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাৰ কনভয়ত যিহেতু তেওঁ কালি পশ্চিমবংগলৈ গৈছিল আৰু তাত দুৰ্বৃত্তই আক্ৰমণ কৰিছিল আৰু তৃণমূল কংগ্ৰেছ কৰ্মীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিল সেই কথাও প্ৰতিখন বাতৰি কাকতে উল্লেখ কৰিছে যে তেওঁ কথমপি প্ৰাণ ৰক্ষা পৰিলোঁ বুলি কৈছে আৰু সেই কথা প্ৰকাশ কৰিছে প্ৰতিখন বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত আৰু সেইদৰে কালি নলবাৰীত বিদ্যালয়ৰ পৰিদৰ্শক জ্যোৎস্না ৰাণী জালত পৰিছে তেওঁ 15,000 উৎকোষ লৈ থাকোঁতে হাতে লোটে ধৰা পৰিছে আৰু সেই কথাও প্ৰতিখন বাতৰি কাকতে উল্লেখ কৰিছে আৰু কা বিৰোধী কথাও তেওঁলোকে প্ৰকাশ কৰিছে যে যিহেতু বৰ্তমানে অব্যাহত আছে কা বিৰোধী আন্দোলন আৰু বিভিন্ন দল সংগঠনে হুংকাৰ দিছে যে তেওঁলোকে এতিয়াও অব্যাহত ৰাখিব কা বিৰোধী আন্দোলন এনেদৰে প্ৰতিখন বাতৰি কাকতে বিভিন্ন বাতৰিৰ লগতে এই চাৰিটাকৈ বাতৰি মুখ্য পৃষ্ঠাত তেওঁলোকে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে আৰু এয়াই আছিল আজি দিনটোৰ বাতৰি কাকতৰ শিৰোনাম আৰু কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ।